Assalamualaikum warahmatullahi wabarakatuh. Terima kasih Romar Ucap Kakwa. Kakwa boleh ke mau berbu dua lu isu. Berbu dua lu kan cuma aku kepas sila menot. Ini apa aku yang lupa. Berbu dua punya isu. Berbu dua bukan. Romar Ucap Kakwa. Romar Ucap Kakwa. Assalamualaikum warahmatullahi wabarakatuh. Aku apna loko kokolu ke moy Phakuar amo khubesa janalu finally ahi moy Borduar thanor getkhon palu etia moy Borduar thanor photo khole goi asu hok apnaloke video tu sai thibo etia ma ko photo pane goi asu aji romar utsob Phakua to Phakua upolikhe moy alu aisu तो साउ नलको किमान किनि म बडो अखन देखवाबो पारो से आपन लके सेटअप दुनिया परिवेश मरिगाव परा मतामते आपनार 57 किलोमीटर बडोआ बडोआ जिता नंबर गेट ये म बडोआ भितर ल गयसु कोइलु बाइक पार्किंग दुनिया को बिधा ढित होइ दिसे एटा भितर ल गयसु গোটেই ৰাতি মানুহ থাকে মানুহ থকাৰ ব্যৱস্থা আছে গোটেই ৰাতিটো ইয়াত থকা উপলক্ষে মানুহ গোট খাই থাকে অহাকালিলৈ ইয়াত থকা গুৰুজনাৰ জন্মস্থান বৰদোৱা বহুদিনৰ হেঁপাহ মোৰ পূৰণ হ'ল আজি Thank you.
এবো মানুষক নিজে ইয়াত বনাই খাই আছে গোটে ৰাতি লৈ থাকিব নাখৰ ইমান মানুহ ঘৰতে হৈ আছে আৰু ৰাতি লৈ বহুত মানুহ হ'ব ইয়াত অনুষ্ঠান পতা ঠাই এইটো আহিংগা পুখুৰী মেলা চলিছে মেলা ইয়াত আহিব এবাৰ নিশ্চয় খুব ধুনীয়া ঠাই গুৰু ব্যৱহৃত পাঠদান পাঠদান গুৰু ব্যৱহাৰ কৰা পাঠদান এটা ভাল মই উপদেশ পালোঁ মই যে জাতীয় সাজ পৰিধান কৰিহে ইয়াৰ মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিব পাৰি কোনো ধৰণৰ আমাৰ মানে জিন্স পেণ্ট বা লং পেণ্ট পিন্ধি ইয়াত পৰিধান মানে মন্দিৰ দৰ্শন কৰিব নোৱাৰি তো খুব ভাল লাগিছে আমাৰ আলু পুখুৰী চহত খুবেই ধুনীয়া তো মানুহে যে কয় যে পুখুৰী আনিব লাগিব আপোনালোকক তেতিয়াহে আহিব পাৰিব এই মোৰ আজি এনেকুৱাই হৈছে ইমান দিনৰ পৰা আহিম আহিম বুলি ভাবি থকা ঠাইডোখৰত আজি পুখুৰীটোৰ পৰা তেওঁলৈ আহি পালোঁ